হ্যালো গাইস, আকৌ এটা মিনিট ভগুনা আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমাৰ কলেজৰ ফেচাচ, দক্ষিণ কামৰূপ গাৰ্লছ কলেজৰ ফেচাচ বুলি ক'লেতো আপোনালোকে জানে কিমান এটা ভাল লগা দিন আমাৰ কাৰণে। তো কলেজলৈ বুলি ওলাওঁ এতিয়া, আৰু মই এতিয়া যাই থাকোঁ, বৰ্তমান গাড়ীত বহিলোঁ আৰু এতিয়া কলেজলৈ যাই আছোঁ। কলেজ পামেই আৰু, বেছি আৰু ভিডিঅ' কৰি থকা নাই। কলেজৰ গেট পালোঁ আৰু কলেজত সোমাই যাওঁ। আজি ছোৱালীবিলাকে ইমান ধুনীয়াকৈ সাজি কাচি আহিছে, বহুত ধুনীয়া লাগিছে। আৰু আমাৰ কলেজৰ পৰিৱেশটো আপোনালোকে চাওক, ইমান ভাল লগা পৰিৱেশ এটা। আৰু ডেন্স আৰম্ভ হৈছে, খুবেই ভাল লাগিছে। মোৰো ডেন্স আছে দেখাম, আৰু আমাৰ আমন্ত্ৰণ কৰি অনা আফ্ৰিণ বা লগতে ফটো উঠিলোঁ বাৰ লগত, খুবেই ভাল লাগিলে কথা পাতি। আৰু মোৰ ডেন্স আপোনালোকে কৰক। ডেন্সটো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব, লগতে এটা কমেণ্ট কৰি দিব। আৰু আমাৰ আমন্ত্ৰণ কৰি অনা গায়ক, জনপ্ৰিয় কণ্ঠশিল্পী আৰু আমাৰ নিতুল দত্তদা মঞ্চত আহিলে, আৰু তেওঁ প্ৰগ্ৰেম চাওঁ হওক, আপোনালোকেও চাওক, খুব ভাল লাগিছে। তেওঁৰ লগতে আমিও নাছিলোঁ অলপ, খুবেই ভাল লাগিলে আজিৰ দিনটো। আৰু কেনেকুৱা